মোৰ আগৰ ভিডিঅ'সমূহ আপোনালোকে চাইছে যদি গম পাবই যে মই ষ্টেমিঅ'ৰ প্ৰডাক্টছ কিছুমান ইউজ কৰি আছোঁ আৰু মই ইউজ কৰাৰ অলপ দিন পাছত মই আপোনালোকক ৰিভিউ শ্বেয়াৰ কৰিম বুলি কৈছিলোঁ আৰু প্ৰায় আজি এমাহমানেই হ'ল মই ষ্টেমিঅ'ৰ আমলা ভিংৰাজ হেয়াৰ অইল আৰু আমলা ভিংৰাজ শ্বেম্পুটো ইউজ কৰি আছোঁ কাৰণ মোৰ বহুত হেয়াৰ ফলৰ সমস্যা হৈ আছিল আৰু মই সেইকাৰণে ভাবিলোঁ এইটো ইউজ কৰি চাওঁ আৰু যদি মই ভাল ফল পাওঁ তেতিয়া আপোনালোকক নিশ্চয় জনাম আৰু মই আজি ৰিভিউটো লৈ আহিছোঁ এতিয়া আপোনালোকে ইয়াত ভিডিঅ'ত দেখিছে যে ষ্টেমিঅ'ৰ যিটো আমলা ভিংৰাজ অইলটো সেইটো মই আপোনালোকক দেখুৱাইছোঁ তাৰ পেকেজিংটো এনেকুৱা ধৰণে আহে 100 ml বটল হয় আৰু ইয়াৰ MRP লিখা আছে 447 rupees আৰু 100 ml থাকে আৰু যিহেতু নেচাৰেল কেমিকেল ফ্ৰী হয় আৰু মই প্ৰায় এমাহ আজি এইটো ইউজ কৰি আছোঁ হেয়াৰ অইলটো আৰু লগত মই ইয়াৰ আমলা ভিংৰাজ শ্বেম্পুটো ইউজ কৰি আছোঁ আৰু মই সঁচাকৈ খুব ভাল ৰিজাল্ট পোৱাৰ পিছত আপোনালোকৰ আগত আজি মই এই ৰিভিউ শ্বেয়াৰ কৰিছোঁ মই চুলিখিনি ধোৱাৰ প্ৰায় এঘণ্টামানৰ আগত এই তেলটো লগাই ৰাখোঁ আৰু এনেকৈ চুলিৰ গুৰিত পৰা মাছাজ কৰি পেলাই মানে তেলটো ভালদৰে লগাওঁ আৰু প্ৰায় এঘণ্টামানৰ পাছত মই শ্বেম্পু কৰোঁ আৰু সঁচাকেই মোৰ হেয়াৰ ফল বহুত ৰিডিউচ হৈছে সেইটো কথাৰ কাৰণে মই আজি আচলতে হেপিলি আপোনালোকৰ আগত ৰিভিউটো শ্বেয়াৰ কৰিছোঁ যদি আপোনালোকৰ কাৰোবাৰ চুলি সৰা সমস্যা হৈ আছে তেনেহ'লে এই তেলটো নিশ্চয়কৈ ব্যৱহাৰ কৰিব পাৰে আৰু এইটো হ'ল শ্বেম্পুৰ পেকেটটো আৰু এইটো এনেকুৱা এটা পেকেটত আহে শ্বেম্পুটো 200 ml বটল আৰু ইয়াৰ প্ৰাইচ লিখা আছে 447 rupees এইটো একেই তাৰমানে ষ্টেমিঅ'ৰ এই প্ৰডাক্টছসমূহ সম্পূৰ্ণ নেচাৰেল কেমিকেল ফ্ৰী আৰু ইয়াৰ যিখিনি ইনগ্ৰিডিয়েণ্টছ আপোনালোকে চালে গম পাব আমলা নিম তুলসী ৰীঠা শিকাকাই বাদাম ভিংৰাজ এনেকুৱা অলিভ অইল গতিকে তাত খুব নেচাৰেল বস্তুৰে যিহেতু বনোৱা হৈছে প্ৰডাক্টটো খুব ভাল হয় চুলিৰ কাৰণে আৰু মই আচলতে ইউজ কৰাৰ পাছতহে আপোনালোকক গোটেই কথাখিনি জনাইছোঁ আৰু আপোনালোকে ইউজ কৰি চাব পাৰে নিঃসন্দেহে খুব ভাল পাব ষ্টেমিঅ'ৰ প্ৰডাক্টছসমূহ যদি আপোনালোকে কিনিব বিচাৰে মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বোৰ্ডত এই ইয়াৰ লিংকসমূহ দি দিম ফ্লিপকাৰ্ট কাৰ্পুল আৰু এমেজন এই চবৰে লিংকসমূহ দি দিম আপোনালোকে লিংকটোত গৈ চেক কৰি চাব পাৰিব ৰ'দ আৰু জোনাক দুয়োটা মেকুৰী বেচৰাত ব্যস্ত হৈ আছে ভিডিঅ'ৰ আৰম্ভণিতে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে এয়া আমাৰ ডিব্ৰুগড়ৰ ঘৰখন নহয় হয় আপোনালোকে ঠিকেই অনুমান কৰিছে আমি আচলতে শিৱসাগৰৰ বেটবাৰী ঘৰলৈ আহিলোঁ উইকেণ্ড মিলাই আমি ইণ্টাৰডিষ্ট্ৰিক্ট খোলাৰ পৰা আহিম আহিম বুলি ভাবি আছিলোঁ যদিও এতিয়া আমি ভাদ মাহৰ শৰাইখনো দিম বুলি একেলগে প্লেন কৰি আহি বেটবাৰী ঘৰখন পাইছোঁহি গতিকে গোটেই ব্লগটো শেষলৈকে চাব আপোনালোকে আৰু বহুত ভাল লাগিব মা দেউতাৰ লগত ৰ'দ আৰু জোনাকে কটোৱা মধুৰ সময়সমূহ মই ভিডিঅ'ৰ যোগেদি আপোনালোকলৈ মাজলৈ লৈ আনিছোঁ তেতিয়াহ'লে ভিডিঅ'টি শেষলৈকে চাব আৰু চাই যদি ভাল পায় লাইক কমেণ্ট কৰিব আৰু যিসকলে নতুনকৈ চেনেলটো ভিজিট কৰিছে আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব তেনেহ'লে আগবাঢ়োঁ ভিডিঅ'টোৰ সৈতে পৰিয়ে গ'লো উঠি দিয়া দাদা তুলি দিয়া নহয় পৰি গ'ল এই আকৌ পৰিলে আকৌ পৰিলে পিছফালৰ পৰা তোলা দেউতা মাৰিব নোৱাৰে নহয় তোমাক তুমি পিছফালে যোৱা তাক তুলিবলৈ তুলি দিয়া জোক জোকে খাব তুলি দিয়া পিছফালৰ পৰা অঁ এতিয়া এতিয়া সেই মাৰিব নোৱাৰে মই বন চফা কৰা দেখিলে নহয় এতিয়া পূৰা লাগি গৈছে এডাল দাদাক দি দিয়া জান দাদাক এডাল ল'বলৈ দি দিয়া দি দিয়া দাদাক দি দিয়া গুড বয় অঁ কোনে কি কি চলাইছে ফুৰ্তিটো যা তুমি চচমা চকে লৈ আহিলা খেলিছে তোমালোকে
কত গৈছা রত লাঠি ডাল কি কইলা উই ডাল লাঠি ডাল বা এই ডাল মিমিটোৱে খেলিছে চ দাদাৰ লগত খেলিছে চ দাদাৰ লগত মিমিয়ে খেলিছে আকৌ খেলিবলৈ গৈছে তোমাক এনেকৈ দি দিয়া এনেকৈ লা ডুমুকে নামাৰিবা ডুমুকে নামাৰিবা ডুমুকে মাৰিলে দুখো পাব ন এইয়া চব পলাই দিলে দেখিছা শিৱসাগৰৰ এই ঠাইখন মানে পুখুৰী পাৰৰ এই ঠাইখন খুবেই বেছি ভাল লাগে ভাদ মাহ উপলক্ষে কাইলৈ নামঘৰত গাঁৱৰ নামঘৰতে শৰাই ভাগি আগবঢ়াইছোঁ তাৰ কাৰণে বজাৰ কৰিবলৈ ওলাই আহিলোঁ আৰু এই পুখুৰী পাৰত এপাক নমৰাকৈ যাব নোৱাৰিম মানে ইমানেই ভাল লাগে আগতে শিৱসাগৰত থাকোঁতে আবেলি প্ৰায়ে আহিছিলোঁ খুব ধুনীয়া লাগে আপোনালোকক অকণমান উপভোগ কৰকচোন দৃশ্যটো এয়া খোজকাঢ়ি আহি আহি চাওক সেয়া শিৱদৌলৰ বেক চাইড পাইছোঁহি যিসকলে শিৱসাগৰলৈ আহিছে শিৱসাগৰ চিনি পায় তেওঁলোকে এইখিনি ঠাই মনোরম দৃশ্যখিনি নিশ্চয় উপভোগ কৰিছে আর যখন আহা নাই নিশ্চয় এবার হলেও আহিব চকসন বে সারাউন্ডিং বা ন গজবা চা ব্ৰেড লৈছো মাছক দিবলৈ আৰু এফালে পুখুৰীটোৰ এফালে দৌলটো চাওক বেলি ডুবাটো কি ধুনীয়া লাগিছে ন মাছে খাইছে নি সৰু সৰু মাছ এখেতক অকল বাইকখনহে লাগে সেইটো তাৰপিছত গৈ পেলাই ককায়ে ক'লে কিনি দিলে ভায়েকে নিদিবই ককায়েকৰ তই মানে গম পালো বোধ কি সুবিধা নহ'ল ককায়েকটো ঠাণ্ডা মুণ্ডা
ভিডিওটি শেষলৈকে চোৱাৰ কাৰণে আপোনালোকলৈ অশেষ ধন্যবাদ থাকিল পুনৰ এটি নতুন ভিডিঅৰ সৈতে বেডবাৰীতে আপোনালোকক আকৌ লগ পাম গতিকে চাই থাকিব মোৰ চেনেল শ্ৰীময়ী ব্লগ আৰু লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ